সকলকে আজি চাব পারা কুয়েশন বেংকৰ পৰা আমি জেনেৰেল সায়েন্সৰ বিজ্ঞানৰ কাৰ্বন আৰু তাৰ যৌগ চেপ্টাৰটো আমি আলোচনা কৰিব পাৰোঁ। এই চেপ্টাৰটোত আমাক ফাৰ্ষ্টতে কৈছে বিকল্পী তথা অতি চমু প্ৰশ্নৱলী নাম্বাৰ মূল্য অংক ওৱান, প্ৰতিটো কুৱেশ্যনৰ কাৰণে এক মাৰ্ক দিছে, প্ৰতিটো কুৱেশ্যনৰ কাৰণে এক মাৰ্ক দিছে। ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে লোহা জোৰা দিয়াৰ সময়ত ৱেল্ডিং অক্সিজেন আৰু ইথানৰ মিশ্ৰণ দহন কৰা হয়, ইথানলৰ লগত বায়ুৰ মিশ্ৰণ কিয় ব্যৱহাৰ কৰা নহয়। তো তোমালোকে তাৰপিছতে তোমাৰ প্ৰপেনৰ অনুত কেইটা সহযোগী বান্ধনি থাকে, তো তোমালোকক এইকেইটা মই আঁকি দেখাই দি আছোঁ। প্ৰপেনৰ অনুত কেইটা সহযোগী বান্ধনি থাকিব, প্ৰপেন মানে কেনেকুৱা আছিলে তোমালোকে জানা নহয়, চি থ্ৰী এইচ এইট, এইটো আছিলে প্ৰপেন। ইয়াৰ ইয়াক আঁকিলে কেনেকুৱা কেনেকুৱা ধৰণে আমি আঁকিব জানো, যে কাৰ্বন তিনিটা, ইয়াক হাইড্ৰজেন কেইটা দিওঁ, আঠটা হ'ব হাইড্ৰজেন। বান্ধনি কেইটা হয় তোমালোকে হিচাপ কৰি চাব পাৰিবা, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহটা, দহটাল বান্ধনি থাকিব। তো তোমালোকে চাব পাৰা ইয়াত দহডাল আছে, তো এইটো হৈ গ'ল আনচাৰ, অপশ্যন এইটো শুদ্ধ। ইয়াৰ আগৰ প্ৰশ্নকেইটা চোৱা, তাৰ প্ৰশ্নকেইটা কৈছে তিনি নম্বৰ প্ৰশ্নটো কৈছে ইথেনৰ ইলেক্ট্ৰন বিন্দু গঠন আঁকা, তেতিয়া ইথেনৰ ইলেক্ট্ৰন বিন্দু গঠন নিশ্চয় তোমালোকে পাৰিবা, মই তোমালোকক আঁকি দেখাই দি আছোঁ, চাই ল'ব পাৰা। আমাৰ ইথেন, ইথেনটো কেনেকুৱা আছিলে, ইথেন মানে কাৰ্বন দুটা, হাইড্ৰজেন তোমাৰ ছটা আছিলে, ইয়াৰ ইলেক্ট্ৰন বিন্দু গঠনটো কেনেকুৱাকৈ হ'ব তোমালোকে চাই ল'ব পাৰা, যে ইথেনৰ ইলেক্ট্ৰন বিন্দু কেনেকুৱা হ'ব। এইটো ইথেন আছিলে, তো কাৰ্বন দুটা আছে, কাৰ্বন দুটা লিখিলোঁ, ইয়াতে তোমাৰ হাইড্ৰজেন ছটা আছে, ইয়াতে তিনিটা পাব, ইয়াৰ তিনিটা পাব, এইটো কাৰ্বনে তিনিটা পাব, এইটো কাৰ্বনে তিনিটা পাব, আমি দি দিলোঁ। দিয়াৰ পিছত এই কাৰ্বনৰ তোমাৰ চাৰিটা ইলেক্ট্ৰন আছে, চাৰিটা ইলেক্ট্ৰন দি দিলোঁ, এইটো কাৰ্বনৰ চাৰিটা ইলেক্ট্ৰন আছে, চাৰিটা ইলেক্ট্ৰন দি দিলোঁ, হাইড্ৰজেনৰ এটা এটা ইলেক্ট্ৰন আছে, চবৰে এটা এটা ইলেক্ট্ৰন, এই ইলেক্ট্ৰনৰ লগত জোৰ মিলাই দিছোঁ। আমি জানো ইলেক্ট্ৰন জোৰ পাতি থাকিব বিচাৰে, তেতিয়া এইটো দুটা মিলি কেনে ইলেক্ট্ৰন পৰিপূৰ্ণ হ'ল, ইয়াৰ দুটা মিলি কেনে ইলেক্ট্ৰন পৰিপূৰ্ণ হ'ল, ইয়াৰ দুটা মিলি কেনে ইলেক্ট্ৰন পৰিপূৰ্ণ হ'ল, চবেই দুটা দুটা লৈ কেনে ইলেক্ট্ৰন সম্পূৰ্ণ হ'ল। তেতিয়া আৰু কাৰ্বনে কি কৰিব, এতিয়া কাৰ্বনে আঠটা ইলেক্ট্ৰন লাগিব নিজৰ চাৰিটা আছিলে, ই এনেকুৱাকৈ আঠটা ইলেক্ট্ৰন লৈ কেনে ইলেক্ট্ৰন সম্পূৰ্ণ হ'ল, ইও এইফালে আঠটা লৈ কেনে ইলেক্ট্ৰন সম্পূৰ্ণ হ'ব, তেতিয়া আমাৰ এইটো হ'ল ইথেনৰ ইলেক্ট্ৰন বিন্দু গঠন। ভালকৈ চাই ল'বা তোমালোকে, বহুত ইম্পৰ্টেণ্ট হয়। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে চাৰি নম্বৰটো, তলৰ যৌগটোৰ গঠন আঁকা, তেতিয়া ইয়াত দিছে ইথানোইক এচিড, ইয়াৰ গঠন আঁকিব দিছে, ইয়াত ইলেক্ট্ৰন বিন্দু বুলি কোৱা নাই, তো আমি সহযোগী বান্ধনি গঠনো আঁকিব পাৰিম ইয়াৰ, তো তোমালোকে চাই ল'ব পাৰা আমি গঠনটো কেনেকুৱাকৈ আঁকো। ইয়াৰ আমাৰ ইথানোইক মানে কাৰ্বন, ইথানোইক এচিড বুলি ক'লে ইথানোইক এচিডৰ ইথেন আছিলে, চি ইথানোইক এচিডৰ সংকেত গঠনটো হ'ব, কাৰ্বন দুটা হ'ব, ইথেন মানে তোমালোকে জানা কাৰ্বন দুটা, আৰু নোইক এচিড, এচিড গ্ৰুপটো আছিলে ছিংগল বন চি ডবল বন অ' ছিংগল বন অ' এচিডটো আছিলে নিশ্চয়, তেতিয়া ইথানোইক এচিডৰ ইলেক্ট্ৰন বিন্দু কোৱা নাই কাৰণে আমি সহযোগী বান্ধনি গঠন আঁকি দিম, ছিংগল বন অ' এইচ ডবল বন অ' লাষ্টৰ কাৰ্বনত বহি যাব, বহাৰ পিছত আমি কি দিব পাৰোঁ চোৱা, এই কাৰ্বনে কি পাব, হাইড্ৰজেন পাব, তো হৈ গ'ল, সেইটো হ'ল ইথানোইক এচিডৰ সহযোগী বান্ধনি গঠন। যদি ইলেক্ট্ৰন বান্ধনি উল্লেখ কৰে তেতিয়া ইলেক্ট্ৰন বান্ধনি দি দিব পৰা যাব, তেতিয়া এইটো আমাৰ হৈ গ'ল, এইটো চাই ল'ব পাৰা, এইটোৱে আছিলে ইথানোইক এচিডৰ গঠন। ইয়াৰ আগৰ প্ৰশ্নটো চাব পাৰা, ইয়াৰ আগৰ প্ৰশ্নকেইটা তোমালোকৰ এক আৰু দুই নম্বৰ চেপ্টাৰ পৰা আহিছে, এইকেইটা আমাৰ দৰকাৰ নাই এইটো চেপ্টাৰত আলোচনা কৰিবলৈ, ইয়াৰ আগৰ প্ৰশ্নকেইটা চাওঁ, পাঁচো আছে এক নম্বৰ চেপ্টাৰৰ পৰা দুই, এইটো আকৌ এক নম্বৰ চেপ্টাৰৰ পৰা নালাগে এইকেইটা। তো এতিয়া আমি আঠ নম্বৰ চেপ্টাৰৰ আঠ নম্বৰ কুৱেশ্যনটোৰ বিষয়ে আলোচনা কৰিব পাৰোঁ, কিয় আঠ নম্বৰ চেপ্টাৰটো এইটো চেপ্টাৰৰ পৰা হয়, তলত দিয়া কোনবোৰ একে সমগুণীয় শ্ৰেণীৰ অন্তৰ্গত, তো এইটো এক্সাৰচাইজত তোমালোকৰ এনেকুৱা এটা কুৱেশ্যন আছিলে, চাই ল'বা। তো আমাৰ ইয়াতে চি ফ'ৰ তোমালোকে চাব পাৰা, চি ফ'ৰ এইচ এইট, চি ফ'ৰ এইচ এইট আৰু চি থ্ৰী এইচ ছিক্স, এই দুটা একে সমগুণীয় শ্ৰেণীৰ এলকিনৰ অন্তৰ্গত হ'ব, কিয় চি ফ'ৰ এইচ টেনটো এইচ এইটটো তোমাৰ এলকিন শ্ৰেণীত আৰু চি থ্ৰী এইচ ছিক্সটো এলকিন শ্ৰেণীত পৰিছে, আৰু বাকী কাৰো লগত কাৰো মিল নাই। তেতিয়া আমি যদি চি ফ'ৰ এইচ ছিক্স বুলি ধৰোঁ, তেতিয়া তোমাৰ চি থ্ৰী এইচ এইট হৈ যায়, চি থ্ৰী এইচ ছিক্স হৈ যায়, এই দুটা মিল নাই, তেতিয়া একে শ্ৰেণীৰ অন্তৰ্গত হ'বলগীয়া হ'লে চি ফ'ৰ এইচ এইট আৰু চি থ্ৰী এইচ ছিক্স তোমালোকে এলকিন শ্ৰেণীত চাব পাৰা। চাৰি নম্বৰ চেপ্টাৰটো তোমালোকৰ চাৰিটা শ্ৰেণী হয়, এটা হৈছে এলকেন, এটা হৈছে এলকিন, এটা হৈছে এলকাইন, নিশ্চয় তোমালোকে চাৰিটা তিনিটা চৰি তিনিটা শ্ৰেণী হয়, নিশ্চয় তোমালোকে তিনিটা শ্ৰেণীৰ বিষয়ে অৱগত, যদি নিশ্চয় জানা তেতিয়া তোমালোকে ধৰিব পাৰিছা এই দুটা হ'ব এলকিন শ্ৰেণীৰ অন্তৰ্গত, তেতিয়া তোমালোকে এই আনচাৰটো লিখি ল'বা, চি ফ'ৰ এইচ এইট আৰু চি থ্ৰী এইচ ছিক্স দুটা একে সমগুণীয় শ্ৰেণীৰ অন্তৰ্গত। তো ইয়াৰ আগৰ প্ৰশ্নটো ভালকৈ চাব পাৰা, আমাক কৈছে চাইক্লোপেণ্টেনৰ সংকেত আৰু ইলেক্ট্ৰন বিন্দু গঠন আঁকিব লাগে, তো চাইক্লোপেণ্টেনৰ সংকেত আৰু ইলেক্ট্ৰন বিন্দু গঠনটো তোমালোকে নিশ্চয় আঁকিব পাৰিবা, তো মই দেখাই দি আছোঁ কেনেকৈ আঁকিব লাগে।
তো সাইক্লোপেন্টেনক সংকেত হব পেন্টেন মানে হৈছে কার্বন পাঁচটা আর সাইক্লোপেন্টেন হওয়ার কারণে হব তোমার ইয়াতে হব বারোটা হব লাগিছিল হব দশটা কারণ সাইক্লো হওয়ার লগতে হাইড্রোজেন দুটা কমে যায় এনেই পেন্টেন মানে আমি জানো সি ফাইভ এইচ টুয়েলভ কিন্তু সাইক্লোপেন্টেন হওয়ার কারণে এই সংকেত লিখি লবা যে সংকেত পরীক্ষা তেনেকে দিব লাগিব সংকেত সি ফাইভ এইচ টেন কার সাইক্লোপেন্টেনের সংকেত এটা তোমালোকে ইলেকট্রন বিন্দু গঠনটা চাব পারা মই তোমালোক আঁকি দিয়ে আছো চাই লওয়া তো ইয়াতে আমি কার্বন দিব লাগিব পাঁচটা পাঁচটা দিয়ার লগতে প্রতিটো কার্বনের লগত দুটা দুটা হাইড্রোজেন দিব লাগিব তো আমি এনেকে দুটা দুটা হাইড্রোজেন ইয়াতে দিব পারো দুটা দুটা হাইড্রোজেন দি দিও এটা তোমালোকে চোৱা এই পাঁচটা কার্বনের লগত দশটা হাইড্রোজেন দি দিছো দিয়ার পিছত আমি জানো যে প্রতিটো কার্বনের কেটা ইলেকট্রন আছে দুটা চারিটা চারিটা ইলেকট্রন আছে বহিখুলত তেতিয়া চারিটা ইলেকট্রন দিম এটা দুটা তো তোমালোকে চোৱা এইটো ডাঙৰ চিত্ৰ হয় সেইকাৰণে তোমালোকক গোটেইখিনি দেখাবলগীয়া প্ৰব্লেম মই যেনে তেনে আঁকি দিছোঁ চাবা কাৰ্বনৰ চাৰিটা চাৰিটা ইলেক্ট্ৰন দিছোঁ আৰু হাইড্ৰজেনৰ এটা এটা ইলেক্ট্ৰন দি কিনে হাইড্ৰজেনৰ দুটা ইলেক্ট্ৰন হ'লে ফুলফিল হৈ যায় দুটা দুটাকৈ ভৰাই দিছোঁ এতিয়া কাৰ্বনক আঠটা দি কিনে ফুলফিল কৰিম এতিয়া আঠটা হ'বলগীয়া হ'লে ইয়াৰ পৰা দুটা চাৰিটা ইয়াতে তোমাৰ আঠটা হৈ গ'ল এনেকুৱাকৈ প্ৰতিটো কাৰ্বনক আঠটা দি ৰাউণ্ড কৰি দিব পৰা যাব তো আমাৰ এইটো হৈ গ'ল চাই লোৱা ইয়াৰ আগৰ প্ৰশ্ন চাব পাৰা এতিয়া তোমালোকৰ দহ নম্বৰ কুৱেশ্যনটো হ'ব ব্ৰোমো পেণ্টেনৰ গঠন চিত্ৰ আঁকা ইয়াতে ইলেক্ট্ৰন বিন্দু কোৱা নাই সেইকাৰণে ব্ৰোমো পেণ্টেন ডাইৰেক্ট আঁকি দিম তো তোমালোকে চাই লোৱা এইটো ইম্পৰ্টেণ্ট হয় তো ব্ৰোমো পেণ্টেন কৈছে পেণ্টেন মানে কাৰ্বন পাঁচটা তাতে হাইড্ৰজেন তোমাৰ বাৰটা হয় তাতে এঘাৰটা দিব লাগিব আৰু ব্ৰোমো কোৱাৰ কাৰণে বি আৰ আহিব এইটো হ'ল ব্ৰোমো পেণ্টেনৰ সংকেত ইয়াৰ গঠনটো কেনেকুৱা হ'ব চাই লোৱা কাৰ্বন এনেকুৱাকৈ পাঁচটা দিবা পাঁচটা কাৰ্বন দিয়াৰ লগতে হাইড্ৰজেন দি গ'লেই হ'ল এইটো হাইড্ৰজেন তিনিটা পাব দেখাই পাই আছা যে প্ৰতিটো কাৰ্বনে চাৰিডাল বণ্ড পায় আৰু দুডাল দিব লাগিব ইয়াকো দুডাল দিব লাগিব দুটা হাইড্ৰজেন দি দিলে হৈ যাব ইয়াকো দুটা দি দিলে হৈ যাব ইয়াত তোমাৰ তিনিটা দিব লাগিব তো হাইড্ৰজেন তোমাৰ এঘাৰটা আছিলে এঘাৰটা গ'লগৈ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ আৰু এটা বি আৰ বহিব এইটোৱে কয় ব্ৰোমো পেণ্টেন তো ব্ৰোমো দি যিয়েই নাহক এটা যদি শিকি লৈছা সেইটো এটা পাৰিবা ইয়াৰ আগতো চাব পাৰা ইয়াৰ পিছৰটো তোমালোকক কৈছে আয়নীয় যৌগৰ গলনাংক কিয় বেছি আমি জানো আয়নীয় যৌগৰ আন্ত আয়নীয় আকৰ্ষণ বল স্থিতি অতি বেছি সেইকাৰণে আয়নীয় যৌগৰ গলনাংক বেছি তো তোমালোকে পঢ়ি ল'বা প্ৰশ্ন উত্তৰটো তো তোমালোকে বাৰ নম্বৰ কুৱেশ্যনটো চোৱা তলৰ যৌগবোৰৰ নামবোৰ লিখা ইয়াৰ নামটো কি হ'ব ইয়াতে কাৰ্বন দুটা আছে তেতিয়া আৰু ব্ৰমিন আছে তেতিয়া ব্ৰোমো ইথেন তোমালোকে নামটো লিখি ল'বা এইটোৰ নাম হ'ব ব্ৰোমো আৰু কাৰ্বন দুটাৰ কাৰণে ইথেন ইয়াৰ আগৰটো হৈছে এইটোত চাৱা এইটোত চোৱা এইটো কি আছে এইটো তোমাৰ কাৰ্বন এটাই আছে আৰু ডবল বোন অ' ছিংগল বোন কি আছে এইচ তেতিয়া এইটো তোমাৰ কাৰ্যকাৰী মৌলকটো এল ডি হাইড লাগিছে তেতিয়া মিথানেল হ'ব এইটো তোমালোকে লিখি ল'বা এইটো হ'ব কি মিথানেল মই ইয়াতে লিখি দি আছোঁ ইয়াৰ আগৰ প্ৰশ্নটো চাব পাৰা নেক্সট কুৱেশ্যনটো হৈছে ইথানলক ইথানয়িক এচিডলৈ ৰূপান্তৰ কৰাটো কিয় এটা জাৰণ বিক্ৰিয়াটো তোমালোকে আনচাৰটো চাই ল'বা এইটো এক্সাৰচাইজৰ পৰা আহিছে প্ৰশ্নৱলীটো আছিলে বিউটা এইটোতো চৈধ্য নম্বৰটো চোৱা মই আঁকি দি আছোঁ বিউটাননৰ গঠন চিত্ৰ তো বিউটাননত তোমাৰ কীটন মৌলক লাগিছে নন কোৱাৰ কাৰণে দন্ত্যা ন থাকিলে তোমাৰ কীটন কীটন মৌলকটো এইটো বিউটানন বুলি কৈছে চোৱা বিউটানত কাৰ্বন হৈছে তোমাৰ কেইটা চাৰিটা তো আমি কাৰিটা চাৰিটা কাৰ্বন দি দিব পাৰোঁ এনেকুৱাকৈ আমি চাৰিটা কাৰ্বন দি দিওঁ তেতিয়া বিউটা নন কোৱাৰ কাৰণে কীটন কীটন মৌলকটো আছিলে তোমালোকৰ কাৰ্যক্ৰমটো ছিংগল বন চি ছিংগল বন ডবল বন অ' তেতিয়া এইটো ক'ত লাগিব এইটো মাজত লাগিব লাগিব যিকোনো এটা কাৰ্বনত এই বিউটা নন কোৱাৰ কাৰণে কাৰ্বন চাৰিটা দিছোঁ আৰু ইয়াতে কীটন মৌলকটো লগাই দিছোঁ আৰু বাকীকেইটা তোমাৰ হাইড্ৰজেন বহি যাব এইটো হ'ল বিউটা ননৰ গঠন তো তোমালোকে নিশ্চয় বুজি পাইছা এইটো বিউটা ননটো এনেকুৱাকৈ আঁকিব লাগে তো এইটো আমাৰ হৈ গ'ল বিউটা ননৰ গঠন ইয়াৰ আগৰ প্ৰশ্নটো চাব পাৰা ভালকৈ চাই লোৱা নেক্সট তোমালোকে পোন্ধৰ নম্বৰটো কুৱেশ্যনটো চাব পাৰা তলৰ কোনবোৰ হাইড্ৰকাৰ্বনে যোগাত্মক বিক্ৰিয়া দেখুৱাই ইয়াত চোৱা প্ৰশ্নটো এইটো আহে তোমালোকৰ পৰীক্ষাত তো আমাৰ চি থ্ৰী এইচ এইট আৰু চি টু এইচ টুৱে যোগাত্মক বিক্ৰিয়া দেখুৱাব কাৰণ আমি জানো অসংপৃক্ত হাইড্ৰকাৰ্বনবোৰে যোগাত্মক বিক্ৰিয়া দেখুৱায় এইটো অসংপৃক্ত মানে কি তাত তোমাৰ ডবল বন আৰু ট্ৰিপল বন উৎপন্ন হ'ব লাগিব তেতিয়া ফাৰ্ষ্টতো তোমাৰ এইটো সংপৃক্ত হাইড্ৰকাৰ্বন এইটোৱে দেখাব নোৱাৰিব তেতিয়া এইকেইটাই তোমালোকক যোগাত্মক বিক্ৰিয়া দেখাব চি থ্ৰী এইচ এইট আৰু চি টু এইচ টুৱে যোগাত্মক বিক্ৰিয়া দেখুৱাব ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে তলৰ যৌগসমূহৰ নাম লিখা এইটো তোমাৰ এছ এছ এল চি ঊনৈছত আহিছে এইটো নাম লিখিব লাগে ইয়াতে কাৰ্বন কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা তেতিয়া পাঁচটা হ'লে তোমাৰ পেণ্টেন হ'ব তেতিয়া এইটো ট্ৰিপল বন্ড আছে কাৰণে তোমাৰ এলকাইন শ্ৰেণীত পৰিছে তেতিয়া হ'ব এইটো পেণ্টাইন তোমালোকে মনত থাকিবা ইয়াৰ নামটো মই লিখি দি আছোঁ এইটোৰ নাম হৈছে পেণ্টাইন লিখি দিছোঁ এইটো তোমালোকৰ কি হ'ব চাই ল'ব পাৰা যে তিনিটা কাৰ্বন আছে এইটো ছিংগল বন চি ডবল বন অ' ছিংগল বন এইচ তেতিয়া এইটো এল ডি হাইড লাগিছে কাৰ্যকাৰী মৌলক তেতিয়া এইটো হ'ব প্ৰপা নেল তোমাৰ থাকিবা এইটো হ'ব কি প্ৰপা
প্ৰপানেল হ'ব। তো এইটো হৈ গ'ল। ইয়াৰ আগৰ কুৱেশ্যনকেইটা তোমালোকে চাই লোৱা, এইকেইটা প্ৰশ্ন উত্তৰ হয়, তো তোমালোকে নিজেই পাৰিবা। তো যদি নোৱাৰা মোক কমেণ্টত জনাব পাৰা আনচাৰটো, যদি নোৱাৰা ইয়াৰ আগৰ প্ৰশ্নকেইটা চাই যোৱা, সোতৰৰ পৰা কুৱেশ্যনকেইটা চাই লোৱা, যদি কিবা এটা প্ৰব্লেম হয় মোক কমেণ্টত জনাই দিবা, মই আনচাৰ দি দিম। এইকেইটা তোমালোকৰ প্ৰশ্ন আছিলে, ইয়াতে কেইটামান কুৱেশ্যন আছিলে, এয়া আকৌ ৰিপিট হৈছে যে বিউটাননৰ গঠন আঁকিব লাগে, ব্ৰহ্ম পেণ্টেনৰ সমযোগী গঠন আঁকিব লাগে। তো এইকেইটা মই আঁকি দিছোঁহে, এতিয়া ৰিপিট মই কৰা নাই। তো তোমালোকে চাই লোৱা। 4 নম্বৰটো চোৱা, সমগুণীয় শ্ৰেণী কাক বোলে, এইকেইটা প্ৰশ্ন আছে, এনেকুৱাকৈ আছে, তোমালোকে চাই লোৱা প্ৰশ্নকেইটা, মই দেখাই দি আছোঁ। মই আকৌ তো তোমালোকে এইকেইটা প্ৰশ্ন, আগতে অহা প্ৰশ্ন আছিলে, তো এইকেইটা প্ৰশ্ন চাই লোৱা। ৰচনাধৰ্মী প্ৰশ্ন, এইটো তোমাৰ SSLC তোমাৰ 15ত আহিছিলে, চাই ল'বা, প্ৰশ্নটো বহুত ইম্পৰ্টেণ্ট হয়। তাৰপিছত তোমাৰ সম্ভাৱ্য প্ৰশ্ন উত্তৰসমূহ MCQ ৰ কাৰণে দিছিলে, এইকেইটা এইকেইটাও চাব পাৰা তোমালোকে। তোমালোকে চাই লোৱা, এইকেইটা MCQ আছিলে। তো এইকেইটা চাই লোৱা, MCQ প্ৰশ্ন আছিলে, এই কিতাপৰ ভিতৰৰ পৰা হয়। তো আমাৰ এইখিনিলৈকে আছিলে, ইয়াতো তোমালোকৰ আছে, এইখিনিলৈকে আছিলে MCQ ৰ প্ৰশ্ন। তো তোমালোকে চাই ল'বা, থেংক ইউ।